আমি 31st পার্টি কারণে হিসাব নিকাশ কই আছো অলরেডি হিসাব মিলিছে গে আমার পার্টি বাচ্চা পার্টি আমার বহুত বাচ্চা আমি বহুত ডাঙর লড়া দে এটা আমার ফিরোজ এই ফলে আছে সুস্মিতা সুস্মিতা ও 500 টাকা দান দিছে বলে তারপর হ্যাঁ এটা আমি বাজার করিব যাম ওকে এতিয়া আমি বজাই যাম আপোনালোকে ভিডিওটো শেষলৈকে চাব কেনেকুৱা হয় এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হ'ব চাগে চাগে নহয় ফাৰ্ষ্ট ভিডিঅ' হয় হান্দিম চাৰিআলি আমি এতিয়া ইয়াত বজাৰ কৰিব আহিছোঁ সেয়া আমি বজাৰ কৰিম কি কি লয় চাই লওঁ মিঠাই দোকান আহিছো আমি মিঠাই নিবলে আৰু ই দহি নিব আহিছে চবে চিনি পাই চাগে ইয়াত আমি চিঙা আৰু চাহ খাব আহিছো এটা আমাৰ ৰাৱণ গীতাৰ ৰাজ্য কিবা কৰিব বুলি কওঁ আকৌ ছাপৰ্ট কৰি যাব মানে ফাৰ্ষ্ট ভিডিঅ' হ'ব হাই গাইজ তাই নতুনকে ভিডিঅ' ষ্টাৰ্ট কৰিছে এতিয়াৰ পৰা তাই নতুনকে ভিডিঅ' ষ্টাৰ্ট কৰিছে এতিয়াৰ পৰা ভিডিঅ' ব্লগ বনাম তাই হেঁপাহ আছিলে আগৰ পৰা বহুত দিনৰ পৰা কৈ আছিলে দিম বুলি চিকেন মেৰিনেট কৰিছে এইফালে ধনিয়া পাউডাৰ এইটো কি মিট মচলা অলপ তলত কৰ এই সোনকালে কৈ যা এইটা কিউমিন পাউডাৰ আৰু এইটো ৰেড চিলি আৰু এইফালে দহি মিক্স কৰা হৈছে ন এইটো আমি খাম এয়া আমাৰ কেৰাহী পাতিছে আমাৰ চিকেনটো বনাব সুমন ই ধুনীয়া বনাই বহুত এইফালে হেল্পাৰ সুস্মিতা আমাৰ ঘৰত দুটা দুটা খানা হৈছে এইফালে আমি খাইছোঁ লগৰখিনি আৰু ইফালে মাহঁতে খাইছে ৰ'ব দেখাইছোঁ এয়া তেল দিছে দেই এইটো লোকেল চিকেন বনিব প্ৰিয়ংকা বৰা বুলি ইউটিউব এইটো আমাৰ পম হয় মোৰ ডগি হয় ই বহুত মৰমৰ আমাৰ এইফালে খানা বনি আছে মই এতিয়া মাহঁতক দেখাওঁ আমাৰ ছেকেণ্ড পাৰ্টি বনিছে আমাৰ মাহঁতৰ আমাৰ কলনীত থাকোঁ সেইকাৰণে কলনী আমাৰ ষ্টাফৰ এইফালে খানা বনি আছে হাই কৈছে খুৰী হয় এইফালে খুৰা পাপা এইফালে খুৰীয়া ভণ্টি এইফালে ইয়াত কি কি বনিছে নতুন বছৰ শুভেচ্ছা থাকিল ইয়াত কি কি বনিছে কত গ'ল ইয়াত বৰ্তমান মাছ মাংস বনাই আছো মাছ হৈ গ'ল আৰু এফালে জলকীয়া ভাজিও হৈ গ'ল আমাৰ এয়া অলৰেডি হৈয়ে গৈছে কি কি বনাইছে আমি আৰু ফুলকবি বিলাহী ইতিমধ্যে হৈ গৈছে এফালে বেঙেনা আৰু জলকীয়া চব্জি পেটু ভাজি হ'ব দেই খাবলৈতো মজাই হ'ব বাৰু আমি ইয়াত আমাৰ এইফালে ইয়াত মাংস বনিছে বোলে হাঁহ বনিছে দেই হাঁহ দুটা বা একদম গৰম গৰম উতলি আছে বৰ্তমান উতলি আছে আৰু 15-20 মিনিটত আমাৰ হাঁহ মাংস হৈ যাব
তাবা খাব পাই ভাতটো ভাতটো হই কিনি কা কৈছো ইয়া দুপা দুটা দুটা পাৰ্টি বনিছ ইয়া ভাত এফালে গৰম গৰম পুৰা বনাই ৰেডি হৈ গৈছে আমাৰ দেৰি হ'ব মা হত হৈ গৈছে কেনটো দিছে মেৰিনেট কৰি থোৱা আছিলে এতিয়াটো দিছেগে কি বৰ ধুনীয়া খানা বনাই দেই এ ধুৱাইছে জুইটো নাই ক কেক বনাইছো মই বনাইছো নিউ ইয়াৰ কাৰণে এয়া হেপি নিউ ইয়াৰ 2022 অলমষ্ট ডান আৰু কেইমিনিট আছে আৰু 8-9 মিনিটমান আছে 12টা বাজিবৰ কাৰণে আমি চেলিব্ৰেট কৰিম এয়া আমাৰ লগত আছে মা পাপা এইফালে খুৰা খুৰী ভণ্টি আমি সকলো আছোঁ ধুনীয়াকৈ আজি চেলিব্ৰেট কৰিম আৰু এয়া আমাৰ কেকৰ সৈতে মিঠা সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ 2022 চনটো যাতে সকলোৰে সুখৰ হওক শান্তিৰে পাৰ হওক আৰু এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয় ভিডিঅ' দিছোঁ মই প্ৰথম আৰু সকলোৱে চাই কেনেকুৱা পালে জনাব কমেণ্ট কৰিব যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই